নিউজ এইটিনৰ বাতৰিৰ পিছতে শেহতীয়াকৈ চৰ্চিত হৈ পৰিছে কলিয়াবৰৰ এগৰাকী যুৱতী। সামাজিক মাধ্যমত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ো করলে যুবতীগাকীক উচ্চ প্রশংসা। এইগী যুবতীর নাম হেমপ্রভা বিশ্বাস। বিগত বর্ষত রাজ্য সরকারের উদ্যোগত অনুষ্ঠিত বিহু নৃত্যর বিশ্ব অভিলেখ কার্যসূচীত অংশগ্রহণ করে হেমপ্রভায় সরকারের লাভ করেছিল 35,500 টাকার মাননি। আন বহুতর দরে লাহ বিলাহত সেই টাকা খরচ নকরি হেমপ্রভায় দেখালে ব্যতিক্রমী দৃষ্টান্ত। টকা পোৱাৰ পিছত হেমপ্রভাৰ মন গৈছিল এখন স্কুটি কিনিবলৈ, কিন্তু নিজৰ আকাংক্ষাক গুৰুত্ব দিলে আত্মপ্ৰতিষ্ঠাৰ ক্ষেত্ৰত। বিহু বিশ্ব অভিলেখত অংশগ্ৰহণ কৰি লাভ কৰা ধনেৰে মাতৃক এখন চাহ তামোল পাণৰ দোকান খুলি আত্মনিৰ্ভৰশীল হোৱাৰ সিদ্ধান্ত ললে কলিয়াবৰৰ হেমপ্রভা বিশ্বাসে। আৰু তাৰ পিছতে মাতৃৰ সৈতে জখলাবন্ধাত খুলিলে এইখন দোকান। দুদিন পূর্বে নিউজ 18 অসম নর্থ ইষ্টত এই বাতৰি সম্প্রচাৰ হোৱাৰ লগে লগে সামাজিক মাধ্যমত হেমপ্রভাৰ কৰ্মক উচ্চ প্ৰশংসাৰে উপচাই পেলালে ৰাজ্যবাসীয়ে। স্বয়ং মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই হেমপ্রভা বিশ্বাসৰ এই কৰ্মক প্ৰশংসা কৰিলে। হেমপ্রভাৰ উজ্জ্বল ভৱিষ্যতৰ বাবে মুখ্যমন্ত্রীয়ে সামাজিক মাধ্যমৰ জৰিয়তে শুভকামনা জ্ঞাপন কৰিলে। এতিয়া হেমপ্রভাৰ চাহ দোকানখন বিচাৰি আহিছে বিভিন্ন লোক। ভাল লাগিছে, খুব ভাল অনুভৱ। পোনপ্ৰথমে তেওঁলৈ অশেষ ধন্যবাদ ইমানখিনি মৰম দিয়াৰ বাবে আৰু এনেকৈ শুভেচ্ছা জনোৱাৰ বাবে। আৰু মই যেতিয়া যোৱা বছৰ আমাৰ যিটো ৱৰ্ল্ড ৰেকৰ্ড হৈ গৈছিলে, সেই ৱৰ্ল্ড ৰেকৰ্ডৰ যিটো অসম চৰকাৰে আমাক মাননি দিছিলে, সেই মাননিৰ দ্বাৰাই মই এইখন দোকানখন খোলা। আজি দোকানখন প্ৰায় 6-7 মাহমান হৈ গ'ল। তাৰপাছতে যেতিয়া মোৰ নিউজ চেনেলবিলাকে আহি পেলাই নিউজটো প্ৰচাৰ কৰিলে, প্ৰচাৰ কৰোৱাৰ পাছতেই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ কালি এটা পোষ্ট দিলে মোক লৈ, শুভেচ্ছা জনালে। আৰু তাতো বহুত মানুহে বহুত ধৰণৰ কমেণ্ট দেখা পাইছোঁ। তেওঁলোককো অশেষ ধন্যবাদ ইমানখিনি সাহস আৰু ইমানখিনি আশীৰ্বাদ দিয়াৰ বাবে। আগলৈও যে এনেকৈ সাহস দি যায় বা আশীৰ্বাদ দি যায় আৰু আগলৈ আগবাঢ়ি যাব পাৰোঁ। এতিয়া জখলাবন্ধা ৰাজপথৰ কাষত মাতৃৰ সৈতে একেলগে হেমপ্রভা বিশ্বাসে চাহ তামোল পাণ বিক্ৰীৰে স্বাৱলম্বী হৈছে। আনহাতে টিউচনৰ লগতে এখন কম্পিউটাৰ শিক্ষানুষ্ঠানত শিক্ষয়িত্ৰী হিচাপে কৰ্মৰত হেমপ্ৰভাই উপাৰ্জনৰ সমান্তৰালভাৱে অব্যাহত ৰাখিছে শিক্ষাগ্ৰহণ। সম্প্ৰতি হেমপ্ৰভা বিশ্বাস কলিয়াবৰ মহাবিদ্যালয় স্নাতক চতুৰ্থ ষাণ্মাসিকৰ ছাত্ৰী। ইফালে পঢ়া শুনা জীৱিকাৰ লগতে চলাই নিছে বিহু নৃত্যৰ চৰ্চা। কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।